আজি গণৰাজ্য দিৱস দেশৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰী জিলাৰ দৌলাহাস্থিত চতুৰ্দশ অসম আৰক্ষী বাহিনীৰ মুখ্য কাৰ্যালয়ত 74 সংখ্যক গণৰাজ্য দিৱস উলহ মালহেৰে পালন কৰা হয়। বাহিনীটোৰ অধিনায়ক উজ্জ্বল প্ৰতিম বৰুৱাই জোৱানসকলৰ অভিবাদন গ্ৰহণ কৰি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে। ইয়াৰ পিছতে অধিনায়কগৰাকীয়ে উপস্থিত ৰাইজক সম্বোধন কৰি গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি ভাষণ প্ৰদান কৰে। এক নম্বর প্লাটনের বিষয় হচ্ছে দুই নম্বর অতুল খেলুদার মন্ত্রী, ছয় নম্বর জনসাধারণ স্বাধীনতা খর্ব নোহাক জওয়ানসলক কর্তব্য পালন করব আহ্বান জানায় অধিনায়ক উজ্জ্বল প্রতিম বরুয়া। আমার সকল ভারতীয় এক গৌরব দিন, ই আমার ভাগ বদল করা মূল্যবোধ আর ইয়ার সুরক্ষা সংরক্ষণের গুরুত্ব সুবরণী, আমার জাতির বৈচিত্র্য আর ঐক্য উদযাপন করা আর অধিক শক্তিশালী। ভাষণৰ জৰিয়তে বাহিনীটোৰ দহগৰাকীকৈ শ্বহীদক স্মৰণ কৰে অধিনায়কগৰাকীয়ে। জোৱানসকলে প্ৰদৰ্শন কৰা পেৰেডে দৃষ্টি আকৰ্ষণ কৰে উপস্থিত ৰাইজৰ। পেৰেডত অংশগ্ৰহণ কৰা তৃতীয় আৰু পঞ্চম দল দুটাই ক্ৰমে প্ৰথম আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰে। পুৰস্কাৰ লাভ কৰা নৱনিযুক্ত প্ৰশিক্ষণৰত আৰক্ষী জোৱানৰ দল দুটাক পুৰস্কাৰ প্ৰদান কৰে অধিনায়ক উজ্জ্বল প্ৰতিম বৰুৱাই। গণৰাজ্য দিৱসত উপস্থিত থকা দৌলাহাল অঞ্চলৰ জ্যেষ্ঠ নাগৰিকসকলক ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰে বাহিনীটোৰ তৰফৰ পৰা। বৰক্ষেত্ৰীৰ পৰা ৰাণা চৌধুৰীৰ প্ৰতিবেদন, DA 365।